হেল্লো মোর প্রিয় বন্ধু বান্ধবী সকল, মোর ইউটিউব চ্যানেল রিঙ্কু ব্লগ আমি অসমলে তোমালোক সকলকে স্বাগতম জানাইছো। সকলে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিবা। আকো মই এটা গান গাম হা, সকলে শুনিবা। যদি জীবনৰ অম্বুৰে লুকা ভাকু খেলে, যদি আশাৰ চাকি গছি নুমাবলৈ খোজে, তথাপি বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা। কি হ'ল, কেনে পালা কোনো দেখোন একো নকলে? বহুত ধুনীয়া হৈছে জানে, বহুত ধুনীয়া হৈছে। কি সঁচাই কৈছানে? হয় সঁচাই কৈছো। মই আজি তোমালোকক কেইটামান লাগতিয়াল কথা ক'ম, মন দি শুনিবা আৰু সেইকেইটা কথা সদায় মনত ৰাখিবা। ঠিক আছে বাইদেউ, আমি খুজিবলৈ সকলোবিলাক সাজু আছো। তেতিয়াহ'লে মন দি শুনি যাবা দেই। ভালপোৱা কোনো যন্ত্ৰণা নহয়, ভালপোৱা কোনো মৌনতাও নহয়, ভালপোৱা হ'ল দুই আত্মাৰ মহামিলন। হাজাৰটা ভুলৰ পাছতো বাৰে বাৰে আমি সেইজন মানুহকে ক্ষমা কৰি দিওঁ যাক আমি কোনো ক্ষেত্ৰতে হেৰুৱাব নিবিচাৰোঁ। কাৰোবাক দিব পৰা আটাইতকৈ মূল্যৱান উপহাৰ হৈছে আপোনাৰ সময় আৰু গুৰুত্ব। অঁ বাইদেউ, আপোনাৰ কথাবোৰ শুনি মনটো মোৰ সেমেকি উঠিছে বাইদেউ। একো নাই দিয়া, মন দি শুনি যোৱা। সম্পৰ্কবোৰ হৃদয়ৰ পৰা গঢ়িব লাগে, শব্দৰে নহয়। অভিমানবোৰ শব্দৰে হ'ব লাগে, হৃদয়ৰ পৰা নহয়। টোপনিৰ ওপৰতনো কি অভিমান কৰিবা, কাৰণ দোষী আচলতে সেই চেহেৰাটোহে যি মোক ৰাতি শুবলৈ নিদিয়ে। যদি কাৰোবাক ভাল পাইছা, ভালপোৱা এনেকৈ দিয়া যাতে তেওঁ তোমাক প্ৰবঞ্চনা কৰিবলৈ এশবাৰ ভাবিব লগা হয়। বাইদেউ, আপোনাৰ কথাখিনি আজি শুনিবলৈ পাই বহুতখিনি কথাই বুজি পালোঁ, বহুত ভাল লাগিল বাইদেউ। হ'ব দিয়া, আজিলৈ ইমানতে সামৰোঁ। পুনৰ কালিলৈ আকৌ লগ পোৱাৰ আশাৰে ধন্যবাদ দেই।